সকলোকে আসামিস এডুকেশনাল জ্ঞান চেনেললৈ স্বাগতম জানাইছো। মই অনুপম দাস। যিসকল ছাত্র ছাত্রীয়ে 2021 বৰ্ষত ইতিমধ্যে মেট্রিক পাস কৰিছিল সেইসকল ছাত্র ছাত্রীৰ বাবে এই ভিডিওটো খুব গুরুত্বপূর্ণ। আৰু 2021 বৰ্ষ অর্থাৎ এই বৰ্ষত পাস কৰা ছাত্র ছাত্রীসকলৰ বাবে ইতিমধ্যে রেজিষ্ট্রেশন প্রক্রিয়া আৰম্ভ হৈছে। যিসকলে ইতিমধ্যে SSLC পাস কৰিছিল আৰু তেওঁলোকে বিভিন্নখন কলেজ বা বিভিন্নখন হায়াৰ ছেকেণ্ডাৰী স্কুলত ইতিমধ্যে এডমিশ্যনৰ বাবে খা খবৰ লৈছে, তোমালোকৰ কাৰণে এটা বিশেষ খবৰ এই ভিডিঅ'ৰ যোগেদি জনাব বিচাৰিছোঁ। আজি 11 আগষ্টৰ পৰা ইতিমধ্যে ৰেজিষ্ট্ৰেশ্যন প্ৰক্ৰিয়া আৰম্ভ হোৱাৰ কথা আছিল, কিন্তু এই ৰেজিষ্ট্ৰেশ্যন প্ৰক্ৰিয়াৰ সময়সূচী সলনি কৰিছে। এই ভিডিঅ'ৰ যোগেদি এই ৰেজিষ্ট্ৰেশ্যন প্ৰক্ৰিয়াৰ সময়সূচী তোমালোকক বিতংক জনাম আৰু তাৰ লগতে কেইটামান ইম্পৰ্টেণ্ট কথা শ্বেয়াৰ কৰিম। আশা ৰাখিছোঁ তোমালোকে সম্পূৰ্ণকৈ ভিডিঅ'টো শেষলৈকে চাই যাবা। ইতিমধ্যে তোমালোকে দৰ্পণ নামৰ শব্দটো শুনিছা। এই দৰ্পণ হৈছে অনলাইন যোগে 2021 আৰু 2022 বৰ্ষৰ উচ্চতৰ মাধ্যমিক প্ৰথম বাৰ্ষিক শ্ৰেণীৰ নামভৰ্তিৰ বাবে সুবিধা কৰি দিয়া এটা আসাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ তৰফৰ পৰা এটা অনলাইন ৱেবছাইট বা পৰ্টেল। কোভিডৰ জটিল সময়ত অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংগঠনৰ ই এটা এক বিশেষ পদক্ষেপ। তোমালোকে স্ক্ৰীণত দেখিছা যে তোমালোকক জনোৱা হৈছিলে বিগত সময়খিনিত নামভৰ্তি প্ৰক্ৰিয়াৰ বাবে 4 আৰু 9 আগষ্টত অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংগঠনৰ কোড নাম্বাৰ থকা শিক্ষানুষ্ঠানসমূহত তোমালোকে dorpon.assamhighersecondaryeducationcouncil.online.in এই ৱেবছাইট নহবা assamhighersecondaryeducationcouncil.assam.gov.in নিজৰ প্ৰফাইল সৃষ্টি কৰিব পাৰিবা, অৰ্থাৎ ৰেজিষ্ট্ৰেশ্যন কৰাৰ কথাটো তোমালোকে কোৱা হৈছিল। দ্বিতীয়তে 11 আৰু 25 আগষ্টৰ ভিতৰত উপৰোক্ত ৱেবছাইটকেইটাত লগ ইন কৰি তোমালোকে শিক্ষানুষ্ঠানসমূহৰ নামভৰ্তিৰ বাবে আবেদন কৰিব পৰাৰ কথা কোৱা আছিল। অৰ্থাৎ আজি 11 আগষ্টত আজিৰ পৰা তোমালোকৰ ৰেজিষ্ট্ৰেশ্যন প্ৰক্ৰিয়াটো আৰম্ভ হোৱাৰ কথা আছিল, কিন্তু এই আজি 11 আগষ্টৰ ৰেজিষ্ট্ৰেশ্যন প্ৰক্ৰিয়া আৰম্ভ হোৱাৰ কথা আছিল যদিও এই সময়সূচী ইতিমধ্যে সলনি কৰা হৈছে। স্ক্ৰীণত তোমালোকে দেখিছা এয়া ষ্টুডেণ্ট লগ ইন। ষ্টুডেণ্ট ৰেজিষ্ট্ৰেশ্যন উইল এভেইলেবল ফ্ৰম 16 আগষ্ট 2021। কাৰেণ্টলি কলেজ ৰেজিষ্ট্ৰেশ্যন ইজ গয়িং অন। এইটো হৈছে মূল কথা যে তোমালোকৰ আজি 11 আগষ্টৰ দিনাখনৰ পৰা তোমালোকে যিখন কলেজ বা হায়াৰ ছেকেণ্ডেৰীত এডমিশ্যন ল'ব বিচাৰা সেইখন কলেজ বা হায়াৰ ছেকেণ্ডেৰীত তোমালোকে এডমিশ্যনৰ কাৰণে অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব, কিন্তু আজি 11 আগষ্টৰ দিনটো তোমালোকক কেনচেল কৰি পিনে আগন্তুক 16 আগষ্ট সোমবাৰৰ পৰা তোমালোকৰ ৰেজিষ্ট্ৰেশ্যন প্ৰক্ৰিয়া আৰম্ভ হ'ব। এইটোৱেই মূল খবৰ যে অহা সোমবাৰৰ পৰা 16 আগষ্টৰ পৰা তোমালোকৰ ৰেজিষ্ট্ৰেশ্যন প্ৰক্ৰিয়া আৰম্ভ হ'ব। ঠিক আছে, মিনিমাম তোমালোকে 5খন কলেজ হায়াৰ ছেকেণ্ডেৰীত তোমালোকে ৰেজিষ্ট্ৰেশ্যন প্ৰক্ৰিয়া আৰম্ভ কৰিব লাগিব। এখনতো পাৰিবা, দুখনতো পাৰিবা, কিন্তু তোমালোকে মিনিমাম 5খনত তোমালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। 5খনত যদি ৰেজিষ্ট্ৰেশ্যন কৰা কি সুবিধা হ'ব মই এইটো কথা জনাব বিচাৰিছোঁ যে সেই ধৰা তোমাৰ পাৰ্চেণ্টেজ আছে বা বিশেষ কাৰণবশতঃ তুমি যদি এখনত কৰা তেতিয়াহ'লে সেইখনত এডমিশ্যন নাপাবও পাৰা, দুখনত কৰিলেও নাপাব পাৰা। যদি 5খনত কৰা তেতিয়াহ'লে যিসকলৰ পাৰ্চেণ্টেজ হাই হয়, যিসকল ছাত্ৰ ছাত্ৰীৰ পাৰ্চেণ্টেজ হাই হয় তেওঁলোকে 5খনতে পাব, তেওঁলোকে এখনত এডমিশ্যন ল'ব, বাকীকেইখন লেপ মাৰি দিব। ঠিক তেনেকৈ কিছুমানে দুখনত পাব, নিজৰ সুবিধাৰ্থে এখনত ল'ব। গতিকে তোমালোকে 5খনত কৰিবা, 5খনৰ ভিতৰত তোমালোকৰ এখনত এডমিশ্যন ল'বলৈ সুবিধা হ'ব। তোমালোকৰ ঘৰৰ আশে পাশে তোমালোকৰ সুবিধা অনুসৰি 5খন হায়াৰ ছেকেণ্ডেৰীত বা 5খন কলেজত তোমালোকে ৰেজিষ্ট্ৰেশ্যন আৰম্ভ কৰি দিবা। আৰু এই ৰেজিষ্ট্ৰেশ্যন শেষ হোৱাৰ পিছতে তোমালোকক যিকেইখন ইনষ্টিটিউটত তোমালোকে ইতিমধ্যে ৰেজিষ্ট্ৰেশ্যন কৰিবা 16 আগষ্টৰ পৰা, সেইকেইখন ৰেজিষ্ট্ৰেশ্যন কৰা ইনষ্টিটিউটত তোমালোকৰ মেৰিট লিষ্ট প্ৰকাশ হ'ব। আৰু সেই মেৰিট লিষ্টত যদি তোমাৰ নামটো আহে তেতিয়াহ'লে যিদিনাখনি এডমিশ্যন আৰম্ভ হ'ব সেইখন কলেজত গৈ তোমাৰ নিৰ্দিষ্ট ডেটত গৈ তোমালোকে যাৱতীয় যিখিনি ডকুমেণ্টছ তোমালোকৰ ধৰা ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট, মাৰ্কশ্বিট, কাষ্ট চাৰ্টিফিকেট, ফটো বা ফিজ যিখিনি দৰকাৰ হয় এই সকলোখিনি লৈ সেই নিৰ্দিষ্ট ডেটত গৈ যিখনত তোমালোকে এডমিশ্যনৰ বাবে ছিট পোৱা সেইখনত এডমিশ্যন ল'ব পাৰিবা। এইটোৱে হৈছে বৰ্তমান যিসকল ছাত্ৰ ছাত্ৰীয়ে এইবাৰ 2021 বৰ্ষত মেট্ৰিক পাছ কৰিছিল তেওঁলোকৰ বাবে খুব গুৰুত্বপূৰ্ণ খবৰ। ঠিক আছে, তোমালোকে পৰৱৰ্তী পৰ্যায়ত নতুন খবৰ পাবৰ কাৰণে আসামিজ এডুকেশ্যন জ্ঞান চেনেলটো সাবস্ক্রাইব কৰিবা, ভিডিঅ'টো ভাল পালে লাইক কৰিবা। সকলোকে ধন্যবাদ জনাই ভিডিঅ'টো ইমানটো সামৰণি মাৰিছোঁ।